বিন্দাস এলাকা আমার, বিন্দাস আমার এই কথা, বিন্দাস সপোনর শিলা, বিন্দাস জীবনর গাথা। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলিত কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। সকলো খবর ভাই কলোনির সকলোরে হাত, কার মন কেনি গল, কে কুরিতে কিনু হল, উড়ি যাই বতাহরে ভাজ। কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, কার পদূলি কোনে জুমিলে, কার কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিবী। বিন্দাস করণি, বিন্দাস করণি, এয়া যে বিন্দাস করণি, আমারে বিন্দাস করণি। সোণৰ পুতেকে ছোৱালী এজনী পলুৱাই নিলে, মই তালেহে তাল পাতি কৰি আছো। কি সকলৰ পুতেকে ছোৱালী চুৰ কৰি আছে মই গম নাপাওঁ? সেইকাৰণেতো আপোনাক কৈছো, এই আমাৰ বিন্দাস কলনী গৰু ছাগলী মহ নিগনি চিগনি সকলোৱে জানে মস্ত চোৰ বুলি। ইমান ধুনীয়া ছোৱালীজনী হৈ ইয়ালৈহে আহিবলৈ পালা? ময়ো দি আছো, তেজত উঠিবলে নিদিয়ে। এতিয়া ৰাখ। অগুন, নতুন বোৱাৰী পাই ৰাস্তাত ওলোৱা বাদেই দিলি নেকি? বোৱাৰী নাহোতে কি মই ৰাস্তাত শুই আছিলো নেকি? বোৱাৰীয়ে শিকাই পঠিয়াইছে নেকি কাক কেনেকে কথা ক'ব লাগে? বোৱাৰীয়ে শিকোৱা নাই, মই জানো কাক কেনেকে কথা ক'ব লাগে। এনেও আপোনাৰ ওপৰত মোৰ টেমা চুটি আছে। মোৰ ওপৰত খং উঠি আছে? মইনো তোৰ কি পানী খোৱা পুখুৰীত বিধালিলো কচোন। মোৰ এই নতুন বোৱাৰীজনীৰ আগত মোৰ ল'ৰাটো চোৰ নে ডকাইত এইবোৰ কিহৰ বৰ্ণনাডাল দিব লাগে? অহো, সেইটো কথা ন, কিনো মই মিছা কথাটো ক'লো? চোৰক চোৰ বুলি নকৈ কি ডাক্তৰ ইঞ্জিনিয়াৰ বুলি ক'ম নেকি? আপুনি মোৰ লগত কাজিয়া কৰিব খুজিছে নেকি? আগে আগে লাগি নল'ব দেই। ঐ, কি কৰিবি কি কৰিবি তোৰ লগত লাগি ল'লে? এই তাৰ পুতেকক চোৰ বুলি ক'লো নহয়, লাজতে নাকটো সৰি মৰিল। নিজে যে চুইপাৰ এই কথাটো মোৰ বোৱাৰীৰ আগত নক'লে কিয়? ঐ শগুন, তই মোক চুইপাৰ টুইপাৰ এইবিলাক বুলি নামাতিবি। কেতিয়া মোক চুইপাৰ কৰা দেখিলি? কেতিয়া দেখিলি? এতিয়া নিজৰ কথা ক'লোতো, দাং খাই উঠিল। সেইকাৰণে লোকৰ কথা খুচৰাৰ আগতে নিজৰ কথা ভাবিব লাগে। এইবোৰৰ লগত কথা পাতি নেকি? মইনো কি মানুহ বাৰু, কোৰে কাটি গহনি চপাই ললো, বাটৰ কুকুৰ জোকাই মনটো লঘু হোৱাৰ নিচিনা হ'ল। এইবোৰৰ লগত লাগিবই নাপায়, ভাল কথা আলোচনা কৰিবই নাপায়। হেল্ল', কি চুইপাৰ একেশ্বৰে বৰকৰ, ইহে নি বোৱাৰী, গোটেই বাটটো দেখোন ধোঁৱা কোৱা কৰি দিছা। বৰা সুতে দেখোন হে,
এই ঘরখানত ধূপ ধুনা বুলা আকো এটা বস্তু নাই হে মহল কামাল খাই খাই গাগেলা গতাই গরু ছাগলৰ দৰে দবলা দবলি দিছি ও হি কাৰণে নাকমান ঢঙা কৰি দিছো বকু তা মানে তুমি জাগিব জানা ইয়াই নাজনিলে হব নার বৰি খাতপা আইছো যেহেতু আর কাম বনত ভয় কৰি লাভ নাই আচ্ছা নিউ বুৱাৰি তুমি মোক এটা কথা কোৱাচোন তোমালোকৰ ঘৰখনৰ অৱস্থা কেনেকুৱা ইয়াই হেগলাখান নকপহে বৰা কুত্তে হেগলাখান বহু কথা মোৰ ঘৰ একদম মেইন হাইৱেৰ ফে পাক ঘৰে দি একদম লেট্ৰিনক লগি গোতে টাইলছ খো পাছে কি পাপৰ ফলত মই এই গজমুৰাটোৰ লগত পলে আইভা লাগা হল তুমি যদি ইমান ধনী ঘৰৰ ছোৱালী আছিলাই তেতিয়াহ'লে এই লাও লোৱাটোলে আহিলা কেলে কাপাল কাপাল হে নচি কাপলত দোষ মোৰ একলাখান মোক ভাল পাই থাকোঁতে হি কত লেভেল দিলা কি গৰম গৰম কথা তাৰ ও পাছে ঘৰক আহিহে দেখা পালো ও লাউ অল অৱস্থা এ নাপায় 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 যিমানে যি নহওক সি তোমাৰ গিৰিয়াই আৰু গিৰিয়াক এনেকে অসন্মান বা গালি পাৰিব নালাগে নহয় গালি নাপ্ৰিম গালি নাপ্ৰিম মই সেই গজবুৰাটোক গালি নাপ্ৰিম মই মনত কিমান আঘাত পাইছো কিমান বেদনা লৈ জীয়াই আছো মই হে জানো মই গালি নাপ্ৰিম সেই গজবুৰাটোক মই গত্তে মাখা খং সেই গজবুৰাটোৰ ওপৰত উঠম আৰু মই তাক গালি নাপ্ৰিম কি কয় হে আপনি আবে এটা কাম নকৰ কিয় বে কাগজ কলম লৈ ল বৰিয়াকে তাতে লিখি দে তোৰ লগত কি কি ধেমালি কৰিব পাৰি আৰু নোৱাৰি মই মানে আজিকালি সৰু সৰু কথাত মাথা মাৰি নাথাকো বুজিছে মই ডাঙৰ ডাঙৰ ইণ্টাৰনেশ্যনেল কথাত মাথা মাৰি থাকো ও রাধা রাধা ও ও রাধা তুমি অথনের পর গজমুড়া গজমুড়া বলে কাক কালি পেয়ে আসা হে কাক কিয় লাগে তো কিয় লাগে তো মই বড়া হুতের লগত কিবা কথা পাতি আছো এ সব কথা তে গন্ধ লাগে বেটা তার জন্ম রগ্ন পাই নাকটো অল বেছি দিঘল হে কানে গুণ বিলাক বেছিকে পাই মই এই গন্ধ লৈ পুরা নাকৰ বারেন্দা ফলখান তো ঠিক কৰি আছো কে আ ও রাধা এই যিটো ৰণচন্দ্ৰী মূৰ্তি ধৰি আছে নহয় তোৰ গাত যদি বাহনী নিছিঙে নহয় মোৰ নামো বৰা ঠিকাদাৰ নহয় কৈ দিলো তোক বেষ্ট অফ লাক বাহনী খুব খাই থাক এই বৰা অংকলে বাৰু কি কৈ থাকো ৰাধাই মোৰ গাত বাহনী ছিঙিব নাই নাই মোৰ ৰাধা তেনেকুৱা নহয় মোৰ ৰাধা কলিজাৰ ৰাধা ও ৰাধা ৰাধা ও ৰাধা ৰাধা ও আবে দোস্তি কি কৰি আছো বে না মুচুৰি তোৰ নিচিনা বহি পেলাই তোৰ কাৰণে ৰৈ আছো আমাৰ চাইলেঞ্চাৰ আজিকালি ধুমকেতুৰ নিচিনা হ'ল দেখা দেখিয়েই নাই আবে মই তোৰ কি গাৰ্লফ্ৰেণ্ড নেকি বা মোৰ কাৰণে যে ৰৈ আছ গাৰ্লফ্ৰেণ্ডৰ নামত ধেমালি নহয় দেই আবে এটা কাম নকৰ কিয় বে কাগজ কলম লৈ ল বঢ়িয়াকে তাতে লিখি দে তোৰ লগত কি কি ধেমালি কৰিব পাৰি আৰু নোৱাৰি বুজিছ আচ্ছা এটা কাম কৰি আমাৰ বিন্দাচ কলনীৰ থাৰ্ড ক্লাছ গেৰেজটো এটা ফৰ্থ ক্লাছ মেকানিক থাকে তাৰ নামত চব ধেমালি চলে খালি মাজে মাজে এঙা আবে চন এইবিলাক তাপৰি লেংগুৱেজ সোমাই দিবি আবে সাত বেলেগ দিলি বা কম দিনত বেছি স্মাৰ্ট হৈ গৈছ ন ঐ শগুন দেখোন বে ইয়াকে কামুৰো বল শগুন আংকেল এটি কি আবে এটি কি টপা মুৰি আবে এই কাক কেনেকে ব্যৱহাৰ কৰিব লাগে সেইখিনি শিকা নাই নহয় আবে বাদ দিয়ক নাই সব কথা ইমান দিন দেখা নাই মানুহটোক বাহ বুয়াৰী হাতে দেখাই একদম তচ বুজিয়া খাই ছাগলীটোৰ নিচিনা হৈ গৈছে মুখত একদম গ্ল' আহি গৈছে মই কি আগতে খাব পোৱা নাছিলো নেকি নহয় আগতেও পাইছিল আগতে ধৰক নৰ্মেল খানা আজি ইয়াৰ ঘৰত খালি তাৰ ঘৰত এতিয়া বোলে ডেইলি ঘৰতে ভাত ৰান্ধে এই লুইট মোক চম্ভালি কথা কবি এনেই মাথা নষ্ট হৈ আছে বুজিছ
বিদ্যাক লগাই দিম কিবা খং উঠিব ঘৰৰ পৰা এনেকুৱা বস্তু গাইব কৰি দিব মাথা ঘূৰাই ফিট হৈ পৰি যাবি তথাপি তো বিচাৰি উলিয়াব নোৱাৰিবি আণ্ডাৰষ্টেণ্ড বেটাৰ আণ্ডাৰষ্টেণ্ড বাপ ৰে বাপ আজিকালি কাকো একো ক'বই নোৱাৰি সবৰে মোৰ একদম জুই হৈ থাকে বে আবে জুইটো হৈয়ে থাকিব সবৰে নিজা নিজা কাম থাকে নিজা নিজা টেনচন থাকে সবে তোৰ নিজৰ বাপেকৰ মূৰত কঠাল ভাঙি নাখায় মুখ নালি ন ইঙা আবে তই কেতিয়াৰ পৰা কঠাল খোৱা হ'লি বা তেন্তে ঠিকে আছে কিন্তু কিবা এটা কৰিবলৈ বুলি মোৰ এতিয়া বহুত বয়স বাকী আছে মই ডাঙৰ হৈহে চিন্তা কৰিম কি কৰিম বুজিছ বল বল চাহ একাপ খাই আহোঁ বল আবে ভিংগাটো কোনে দিব পইচাটো দিবি বল তয়ে দিবি বল ইমান ইচ্ছা কৰিছ যেতিয়া লাইফত কি আছে ফকটিয়া পালে তই আলকাতাও খাবি বা বল বল কিহে টাৱানী বহুত দিনৰ মূৰত দেখিলোঁ ভালে আছেনে আছো দিয়ক এতিয়া বাৰু টাৱানী বুলি মাতিছে কোনো কথা নাই কিন্তু এওঁৰ আগত নেমাতিব আকৌ এওঁৰ যিহে খং একেবাৰে ছেপ্টিক বেমাৰ কৰি দিব এ অমুকা সেইবোৰত ভয় কৰা বিধ নহয় বুজিছে আই এম শুনিত বৰা উইথ বাঘৰ কলিজা আচল নামটো কৈ ভালেই কৰিলে মই আকৌ পাহৰিছিলোৱে নহয় মানে এই সকলোৱে যে আপোনাক সগুণ বুলি মাতে সেইকাৰণে এইটো কথা মই মানে আজিকালি সৰু সৰু কথাত মাথা মাৰি নাথাকো বুজিছে মই ডাঙৰ ডাঙৰ ইণ্টাৰনেশ্যনেল কথাত মাথা মাৰি থাকো অ হয় নি ডাঙৰ কথা মানে সৰু কথা নি বাৰু অ সৰু কথা মানে ধৰক এই ৰাছিয়াই ক'ৰবাত আক্ৰমণ কৰিছে ভালেই কৰিছে নে বেয়াই কৰিছে এইবোৰ সৰু সৰু কথাত মাথা মাৰি থাকো এই নাম চামৰ কথাত মই মাথা মাৰি নাথাকো আপুনি ইমান কথা জানে শুনিত দা কোন শুনিত কোন শুনিত আপুনি আকৌ মোৰ নাম শুনিত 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 এই সগুণ সগুণ মাতোতে মাতোতে শুনিত নামটো পাহৰিয়ে গৈছো নহয় মই আহো দিয়ক গুড বাই ঠিক আছে ইছ মই যেন একেবাৰে বুজিহে পোৱা নাই সকলোৱে সগুণ সগুণ বুলি মাতোতে নিজৰ শুনিত নামটো পাহৰিয়ে গৈছে দোকানীটো বেকাৰ আপুনিও বেকাৰ দুই বেকাৰে কথা পাতি টাইম পাছ কৰক মই কাম কৰি খাওঁতো মোৰ কাম আছে মই কাটি খাওঁ ইয়াৰ মাথা মই ফালি পেলাম মেঘে গিৰি গিৰি কৰে হিৰি হিৰি মেঘে কৰে হে জাক যেন বৰষুণ আহো আহো কোন বে ইঙা পাঠক অংকল আপোনাৰ মুখতো বেয়া ভাষা নহয় তই ভাঁচ কাহি ঠাঁচ কে লগাই দিছ সেইকাৰণে বেটো ওলাই গৈছ ঐ শুনচোন ঐ চাইলেঞ্চাৰ এই যে বে শব্দটো মোৰ মুখৰ পৰা ওলাইছে যে এই কথাটো কাৰ লগত নকবি দেই এ পাঠক অংকল একচুৱেলি এই বে শব্দটো বহুত বেয়া শব্দ বে গম পাইছে কি নাই এই বে শব্দটো যাৰে তাৰে মুখত চুট নকৰে বে গতিকে মই ভাল পাওঁ কাৰণে কওঁ আৰু বে কিন্তু আপুনি নেক্সট টাইম বে শব্দটো নকব কিন্তু বে কথাটো হয় বাৰু তই ঠিকেই কৈছ পিছে তই এতিয়া কোনফালে যাৱ কোন দিগি যোৱা দেখা পাইছে পূৰা চিধা যাম নাকৰ চিধা চিধি যাই যদি বহক তই কিন্তু বৰ জমনি কৰ দেই যাই যদি বহক ফকটীয়া নমাই দিম এই সিংহ ভোকত মৰি যাব পাৰে কিন্তু ঘাঁহ নেখায় বুজিছ নুঠো তোৰ স্কুটিত আবে অসমৰ হাবিত দেখোন সিংহই নাই ক'ৰ পৰা ওলাব সি সিংহডাল হাবিত নাথাকিব পাৰে কিন্তু এই বিন্দাস কলনীত সিংহ আছে এটাই আছে এই পাঠক ইমান হেভি ডাইলগ মই লুট ল'ব নোৱাৰিম এ পাঠক অংকল এটা কাম কৰক কি কাম আহ
এইখিনিত এখন দোকান আছে বুঝছে কি নাই দোকানখনত বিশেষ চেল পাতি নাই দোকানীটো বেকাৰ আপুনিও বেকাৰ দুই বেকাৰে কথা পাতি টাইম পাছ কৰক মই কাম কৰি খাওঁতো মোৰ কাম আছে মই কাটি খাওঁ আচ্ছা এই ব্যৱহাৰ হ মোক গুড়া দেখিছেতো এই মোহ বড়া হ'ব পাৰে হিং বুড়া নহয় য'তে ত'তে খুচিম কুকুরিকনা স্টুপিড সব হালকে গাড়ি চালাব না জানো হ্যাঁ এতিয়াই মুক্ত বরবাদ কই দিলি হয় আবে ফগুন চেলনি তোরে রাস্তা খুশ করে নাকি বে আর তো কা কুকুরিকনা কইছ বে তোর বাপের রাস্তা পাইছিলি তু না তোর সুতালখন পাইছিলি সালা এ এই তো তোর বাপেরে বনুয়া রাস্তা নাকি বে মোর জি ফেলে মন যায় মই হেফেলে খুশ কাহিম আবে এই বুড়া বয়কত তোর তেল নকমিল ন কোনোবা দিনা কোন হয় তুক খুন্দি আয় রাস্তা লত পিস করে থই গুছি যাম বুঝিলি আৰু মই হবলা চাই থাকিম হে মানুহে গাড়িয়ে কোনোবা দিনা নাক কটা পুখুৰীত দলিয়াই দিম মোৰ লাইফ বৰবাদ কৰিব আহি তাৰ লাইফ আবে তোৰ লাইফৰ প্ৰতি যদি ইমানে টেনচন নহয় এটা ইনচুৰেঞ্চ পলিচি খুলি ল ভাল আইডিয়া দিছো তোক মই কি লাভ হব ইনচুৰ পলিচি কৰি আবে কেতিয়াবা যদি এক্সিডেণ্ট হৈ পেলাই মৰি যাওঁ নহয় তোৰ পুতেৰে আৰু হিন্দী দিব নালাগে লাইফত আবে কি টকাখিনি পাই যাব না ইনচুৰেঞ্চৰ ভৰিৰ ওপৰত ঠেং দাঙি বিন্দাস খাই থাকিব পাৰিব বে তই তাৰমানে মই মৰাটোকে বিচাৰি আছো আবে শুন মৰিলে কিন্তু এক্সিডেণ্ট হৈয়ে মৰিবি এটলিষ্ট পুতেৰে টকাকেইটা পাব এনেওতো তোৰ ভেলিডিটি নাইকিয়াই হৈ গৈছে চুলি আধা গল শুকাই গলি মই কাটি খাওঁ বুজিলি ই বেটা হাৰামজাদাই মোক যেতিয়াই লগ পায় তেতিয়াই মৰাৰ কথা কয় গম পোৱা নহয় কোনোবা দিনা কাণৰ লুটি চিঙি দিম ঐ কুকুৰ তোৰ মই শিলগুটি মাৰি মাথা ফালি পেলাওঁ এতিয়াও কিয় মই মৰা নাই অহ ইয়াৰ মাথা মই ফালি পেলাম শিলগুটি মাৰোতে গছত বান্ধি লৈ কোবাইছিলো পাহৰিলি নেকি মই তোর কোন জন্মৰ ভাই হয় হে কোন জন্মৰ ভাই হে ইউমৰ মে জয় শ্ৰী রাম জয় শ্ৰী রাম এই ইউমৰ মে এলেখন হামৰা কেনে মারিব নামাৰি নামাৰি ভাই লাগা নামাৰি তোক মই আজি পানী খুৱাই খুৱাই পেলাই পেলাই মারিম ৰ আই হৰাম আই হৰাম আই হৰাম আই হৰাম আই হৰাম মই আজি আলে বাবে বা কি হ'ব তই পগলা হলি নে তোক পগলা কুকুৰে কামুৰিলে আবে জমনি কেচবে নাহাকে থাকে মই জমনি আমাৰ এই শগুনৰ লগতো যে কি হব আবে মই তাক উল্টা পুল্টা দম দি ফুটি দিলো সি এটা মোক পাত্তৰ মাৰি দিছিল চাবান কি ঘটা আবে টাৱা অংকলৰ মূৰত পৰিছে বুজিছ কি নাই মানে টাৱা অংকল হিদিগিৰ পৰা আহি আছিল সি মাৰি দিল তাৰ মূৰত পৰি গল আচলটোৰ মূৰতে পৰিছে শগুনক বেয়া ধুলে আবে ধুব দে বুজিছ আবে তাৰ যি তেল বাঢ়িছে অলপ পিটন খাবও লাগে শগুনে বুজিলি বৰ ভাল কাম কৰিছ দেউতাৰ বয়সৰ মানুহৰ লগত কোনোবাই ধেমালি কৰে নেকি আবে শগুনে আগে মোক নিজে নিজে খজুৱাই লৈছে আবে কুকুৰি কণা বুলি গালিও পাৰিছে গম পালে কি নাই তুইতো গম বস্তু নহয় কিবা চাগে কুকুৰি কণা বুলি কবলগীয়া কাম কৰিছ আবে তই শগুনৰ হৈ পেলাই যে ইমান উকলতি কৰি আছ শগুন কি তোৰ চচুৰ বুঢ়া মুখখন আছে বোলে যি দি নবকিবি কথা চম্ভালি কবি চাইলেন আপে তই মোক ইমান লেবেল মাৰি কথা নকবি বে গম পাইছ কি নাই তই কিমান পানীৰ মাছ মই জানো তোৰ লগত কথা পাতি টাইম লছ কৰি লাভ নাই কাটি খাওঁ মই এ যা যা শগুনে তোক এনেই পাথৰ মাৰা নাই তোৰ মূৰতে লাগিব লাগিছিলে পাথৰটো ৰ এই চাঞ্চতে মই তাৰ ঘৰ পৰা আহোঁ খবৰ এটা লৈ আহোঁ য়েছ ভৰি দুখন ৰাখি ৰাখি আমনি লাগিছে সেইকাৰণে ভৰি দুখন ফুৰাই আনো কি যে কয় আপুনি ভৰিৰ অনুভাগৰ লাগেনে আপুনি বৰ ধেমেলীয়া মানুহ দেই ধেমালিয়াই মেইন বুজিছে
ধেমালি কৰি কৰি কিমান সৰু মানুহ কিমান ডাঙৰ মানুহ হৈ গ'ল। জানো পাই, আপোনাৰ কথা বুজিয়েই নাপাওঁ। আমাৰ এখেতে আকৌ ধেমালি চেমালি বুজি নাপায় নহয়। এই কথাটো বুজি পাবৰ কাৰণে তেওঁক মোৰ ঘৰলৈ পঠিয়াই দিব, মই ধেমালি শিকাই দিম। দাস সপোনৰ চিলা, বৃন্দাস জীৱনৰ গাথা। কাৰ পদূলি কোনে জুমিলে, কাৰ কাহিনী কোনে শুনিলে, কাৰ পদূলিত কোনে জুমিলে, কাৰ কাহিনী কোনে শুনিলে, অদ্ভুত এখন পৃথিৱী। বৃন্দা।